नमस्कार, आशा ৰাখিছো সকলো ভালে আছে। এনেকুৱা গৰম পৰিছে, গৰমত সকলো দহি গৈছে, তথাপি এই গৰমৰ মাজতে এটি অতি ভাল লগা কবিতা মিত্ৰদেৱ মহন্তদেৱৰ এটি কবিতা এটি জিভাকে কৰি পাঠ কৰিবলৈ লৈছো। কবিতাটো হৈছে কুলি, কুলি চৰাইজনীক লৈ লিখা এটি অতি সুন্দৰ কবিতা। আহকচোন এবাৰ পাঠ কৰোঁ। ভাল পালে আপোনালোকে নিশ্চয় শুনিব, লাইক কৰিব আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰিব। কুলি, ও কুলি, ও কুলি, কু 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 বুলি আকৌ এবাৰ মাত, কুলি আকৌ এবাৰ মাত। নাকত যদি ধৰে লাজে, নাচাও মই পাতৰ মাজে, ঢাকি তই কলা গাটি লৈ কুহি পাত, কুলি লৈ কুহি পাত। কোনে ক'লে বিহুৰ কথা, কোনে দিলে জান, লৈ আহিছে শিঙৰ পেঁপা মৌ বৰষা গান। ওচৰ চাপিল চতৰ বিহু, বাৰীত ফুলিল চিৰাল তিহু, মলিয়ালে বাৰীৰ ৰাম কোমল কোমল পাত, কুলি কোমল কোমল পাত। ৰৈ যা কুলি মোৰে শপত আৰু দুমাহমান, নৈয়ে নৈয়ে উঠক নাচি দকুল টকা বান, আম পকক যাবি লৈ কঁঠাল পকক যাবি লৈ, কোন মুখে ঘূৰি যাবি লৈ সুদা হাত, কুলি লৈ সুদা হাত। কু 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 বুলি আকৌ এবাৰ মাত, কুলি আকৌ এবাৰ মাত। ইয়াৰ ধন্যবাদ। জিভা কেঁকুৰি এবাৰ পঢ়িবলৈ লৈছোঁ। জিভা কেঁকুৰি। হলৌ উঠিল টকৌ গছত লগাই খদৌ মদৌ, যৌ যৌকৈ সৰিল নিয়ৰ হ'ল জলৌ জপৌ। লাও পুলি লৰাই ৰুলোঁ, ৰুণু লৰাই লফা, ঘূৰাই ঘূৰাই উৰাই ঘূৰাই টাগুৰ ঘূৰাই মাতা। লাও পুলি লৰাই ৰুণু, ৰুণু লৰাই লফা, ঘূৰাই ঘূৰাই উৰাই ঘূৰাই টাগুৰ ঘূৰাই মাতা। পাৰ চৰাই উৰি গৈ পালে নদী পাৰ, ঘৰৰ মুধত পৰি থাকিল গোটেই শুকুৰবাৰ। পাৰ চৰাই উৰি গৈ পালে নদী পাৰ, ঘৰৰ মুধত পৰি থাকিল গোটেই শুকুৰবাৰ। নাৰ বাট পাভ মাছ আৰু এটা কাছ, বাৰ টকাত কিনি আনি কিয় বাৰু নাচ। নাৰ বাট পাভ মাছ আৰু এটা কাছ, বাৰ টকাত কিনি আনি কিয় বাৰু নাচ। বগাকৈ বগলী বহলাই বহিছে বলুকাত বিয়লি বেলা, বকুল বাগৰিছে বব চাবনতে বুটলি বিলাও গৈ বোলা। বগাকৈ বগলী বহলাই বহিছে বলুকাত বিয়লি বেলা, বকুল বাগৰিছে বব চাবনতে বুটলি বিলাও গৈ বোলা। ধন্যবাদ জনাইছোঁ। এই পদ্য দুটি মই সংগ্ৰহ কৰিছোঁ প্ৰেমানন্দ ন্যাসে প্ৰকাশ কৰা মিত্ৰদেৱ মহন্ত ৰচনাৱলীৰ পৰা। ধন্যবাদ।